নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আলোচনা কৰিম পাব্লিক হেল্থ বিভাগত খালী হোৱা কিছুমান পদৰ বিষয়ে। গতিকে মই ভিডিঅ'টোত সকলোখিনি আলোচনা কৰিম, ক'ত কেনেধৰণে পোষ্টসমূহ মুকলি হৈছে, কিদৰে এপ্লাই কৰিব লাগিব। সেয়েহে আপোনালোকে শেষলৈকে মোৰ ভিডিঅ'টো চাই থাকিব। এইখন হৈছে ইয়াৰ শ্বৰ্ট এডভাৰ্টাইজমেণ্টখন। পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টত জুনিয়ৰ ইঞ্জিনিয়াৰৰ পদ মুকলি হৈছে টোটেল 111টা। ইয়াৰ OBC, MOBC, ST, SC, ST, H, EWS সকলোখিনি ভাগ কৰি থোৱা হৈছে। সকলোখিনি মিলাই মুঠ 111টা পদ মুকলি হৈছে। ইয়াৰ কাৰণে দৰমহা হ'ব 14,000-60,500 টকাৰ লগতে 8,700 টকা গ্ৰেড পে'। তাৰপিছতে আহিলে এজ লিমিট। এই পদসমূহৰ কাৰণে এজ লিমিট হৈছে 18 বছৰৰ পৰা 38 বছৰ বয়সলৈকে। SC ST সকলে 5 বছৰ, OBC MOBC সকলে 3 বছৰ আৰু PWD কেণ্ডিডেটসকলে 10 বছৰৰ এজ ৰিলেক্সেশ্যন পাব। ইয়াৰ পাছতে আহিছে এডুকেশ্যনেল কোৱালিফিকেশ্যন। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন লাগিব 3 বছৰৰ ডিপ্ল'মা চিভিল ইঞ্জিনিয়াৰিঙত। তাৰপিছত আহিছে এলিজিবিলিটি ক্ৰাইটেৰিয়া। ইয়াৰ কাৰণে অসমৰ পাৰ্মানেণ্ট বাসিন্দা হ'ব লাগিব আৰু তেওঁলোকৰ PRC থাকিব লাগিব, অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেটখন থাকিব লাগিব অসমৰ, আৰু কেণ্ডিডেটসকলৰ এমপ্লয়মেণ্ট এক্সচেঞ্জ অফিচত ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট থাকিব লাগিব। আৰু ইয়াৰ কাৰণে আপোনালোকক কোৱালিফিকেশ্যনসমূহ চাই এপইণ্টমেণ্ট দিব। কোৱালিফিকেশ্যন SSLC 20% মাৰ্কছ আৰু ডিপ্ল'মাৰ যিটো আপোনালোকৰ ইঞ্জিনিয়াৰিং ডিপ্ল'মাৰ সেইটোৰ 80% মাৰ্কছ লৈ আপোনালোকক এপইণ্ট কৰিব। আৰু ইয়াৰ এপ্লাইটো অনলাইন মাধ্যমেৰে হ'ব, কিন্তু ইয়াৰ অনলাইন এপ্লাই ডেট এতিয়ালৈকে মুকলি কৰি দিয়া নাই আৰু খুব সোনকালে ইয়াৰ অনলাইন এপ্লাই ডেট মুকলি কৰি দিব। আপোনালোকে এই সকলোখিনি ইয়াৰ ৱেবছাইট www.pse.assam.gov.in আৰু এটা ৱেবছাইট দি দিছে www.jjmassam.in, এই ৱেবছাইট দুয়োটাতে পাব। আপোনালোকে এইকেইটা চেক কৰি থাকিব, তাতে আপোনালোকে সকলোখিনি ন'টিফিকেশ্যন পাই থাকিব। গতিকে এয়াই আছিল আজিৰ ভিডিঅ'টোৰ ওপৰত। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।